মই উত্তৰ আমলাপট্টিত বাসিন্দা। মোৰ নাম হৈছে শ্ৰী বিনাকান্ত শইকীয়া। দেউতাৰ নাম ক'ব লাগিব নেকি? দেউতাৰ নাম ঘনকান্ত শইকীয়া। মই পঢ়িলে আমলাপট্টিতে থকা আৰু এইখিনি গোটেইখিনি আমোলা। আমোলা হ'ল কি, কৰ্টত কেঁচাৰে যিবিলাকে কিৰিণী মহৰী তেওঁবিলাকক আগৰ দিনত কয় আমোলা। সেই গতিকে এইডোখৰ হ'ল আমলাপট্টি, উত্তৰ আমলাপট্টি আৰু উত্তৰ আমলাপট্টি। ইয়াতে প্ৰায়খিনি বাসিন্দাই মানে কিৰিণী চিৰিণী আৰু প্ৰায়খিনি ধনী মান, ৰাধা গোবিন বৰুৱা, জুবিন প্ৰসাদ মালী, শিৱ যাচী, শৰৎ দত্ত, তেওঁৰ দেউতাকৰ নাম আছে নীলাম্বৰ দত্ত, ৰায় চাহাব নীলাম্বৰ দত্ত। তেতিয়া ব্ৰিটিছৰ দিনত তেওঁকে ৰায় চাহাব হেৰি কৰিছিল। যদু বৰুৱা, মণিয়াম ডাউনৰ নাতিয়েক, এইটো দীপম বৰুৱা, তেওঁবিলাক এইখিনি বাসিন্দা আটাইখিনি। আৰু ইয়াত সকলো সম্প্ৰদায়ৰ মানুহ আছিল, বেছিভাগ মানুহ আছিলে বৰদলৈ, মই কওঁ আৰু বৰদলৈ, তেওঁবিলাকক গণক মানুহ। এই নীলাম্বৰ দত্ত এইটো ছাইডৰ গোটেইখিনি নদী কিনাৰলৈকে ৰাধা গোবিন্দ বৰুৱালৈকে গণক মানুহ ইয়াতে আছে। আৰু ইয়াত সকলো সম্প্ৰদায়ৰে মানুহ আছে আৰু দুৱাৰা পৰিয়াল, গোটেইখিনি দুৱাৰা পৰিয়াল। আমি কিন্তু সকলোৱে আমি কোনো ভাৱ ভাৱ নোহোৱাকৈ আমি মিলিজুলি আছোঁ। একচুৱেলি নাজন তেওঁবিলাক এইফালে হিয়াগুৱা বা জাজি ফাৰো মানুহ এই দুৱাৰা গোষ্ঠীটো। আৰু তেওঁৰ দেউতাকৰ নাম আছে গোলাপ দুৱাৰা, দোকান আছিলে। এতিয়া যে ঘৰটো দিনেশ দুৱাৰা যে আছে, সেইখিনি তেওঁ দোকান আছিলে। তেওঁবিলাকৰ সেইফালৰ হিয়াগুৱা যোৰহাটৰ এইফালৰ মানুহ হ'ব, কিন্তু আমি ক'ব নোৱাৰোঁ, মানে দেউতাহঁতে কয় আৰু। আমাৰ দেউতাৰ পৰা পি ডি বুলি মহৰি আছিলে বাকী। তাৰপিছত এবাৰ বদলি হ'ল হেৰিলৈ আপোনাৰ তিনিচুকীয়াত, তিনিচুকীয়াতে আছিলে, খেতি বাৰী কৰিছিলে, তাৰপৰা ধান চাউল আনিছিলে। পঞ্চাছ চনত আমি তেতিয়া মেট্ৰিক নাই দিয়া দেই, পঞ্চাছ চনৰ কোনটো তেতিয়া আছিলে আমাৰ গোবিন্দ শৰ্মা হেডমাষ্টৰ। আমাক ওপৰ শ্ৰেণীয়ে ক্লাছটো ছুটি দিয়ে নদী মানুহৰ ঘৰ ভাঙিবলৈ, মানে মানুহ গৈ নাপাওঁ, মানে গৰা খোৱা হৈ লৈ যায়। ইমান আচৰিত দেউতা, তামোল গছ, বাঁহ গছ থিয় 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 তলাৰ ঘৰ সোমাই যায়। আৰু আমাক কৈছে সাৱধানে হেৰি কৰিবা, এই ঘৰ চৰ ভাঙিবা, আৰু এনেকুৱা হ'ল তত নাপাওঁ, ইয়াত বহি আছে পালেহি। এবাৰ মোৰ হ'ল কি, এই বৰগা এডালত কাঠ এটা খিলি আছিলে ইয়াত, মানে বহুদিন ভোগ গ'লোঁ। এই গতিকে তেতিয়াৰ পৰা পিছদিনা আকৌ স্কুললৈ যাওঁতে কৈছে যে হেৰি এই বৰ সৰবৰ নকৰিবা, ইয়াতে দেখিছা নহয় ইয়াতে কি হৈছে, ভৰি এতিয়া লেঙেৰাইছে। আচ্ছা, এই ভূমিকম্প আৰু এটা কথা হ'ল, ভূমিকম্প ঠিক 7:30 কি 8 এনেকুৱা আহিছে। আমি ভাবিছিলোঁ কি, ইয়াত খুব বান্দৰ ওলাল। আমাৰ এই ঘৰবোৰত মানে এই ৰান্ধনীৰ ঘৰত বান্দৰ সোমাল হেৰি কৰিয়ে, তাৰপিছত বৰ হেৰি কৰে এই ইউপিয়া নিচিনা, এই সেইদিনা বান্দৰ সোমালে আমাৰ বৰ্তি কৰিলে বান্দৰ সোমালে। তাৰপিছত দেখিছোঁ এতিয়া একেবাৰে লগি আছে, তাৰপৰা এই ইয়ালৈ আহিলে চোতাললৈ, চোতাললৈ আহি আমাৰ ডাঙৰ কৰাইদেউ মানে কামৰ পৰা আহিছে নে ক'ৰ পৰা আহিছে, অলপ চিপচিপকৈ বৰষুণ, তথাপি আমি বাহিৰত আছোঁ, কাৰণ ভিতৰলৈ যাব নোৱাৰি ঘৰ ভাঙিব। সেই সময়তে বহুত ঠাইতো ফাট মেলিলে, খোৱাং খোৱাঙৰ ৰাস্তাটো আধা আধি দুফালে আমি চাবলৈ গৈছিলোঁ। আমি ল'ৰাকেইজনে তেতিয়া চাইকেলত, তেতিয়া চাইকেল চলাব পাৰিছিলোঁ, চাইকেলত গৈছিলোঁ। ভূমিকম্প এনেকুৱাকৈ আহিছে, গোটেইটো দিন ৰাতি আৰু কেইদিনমান মানে আৰু এই ঘন ঘনকৈ আহিব, বাৰুকৈ আহিব একেবাৰে, ভয় লাগে। এমাহ অলপ কম হ'ব পাৰে, সিমানখিনি আৰু সঠিক ক'ব নোৱাৰোঁ। তো 10-12 দিন নকৰাটো আৰু ভীষণ হেৰি আছিলে।
আর বহুত ঘর ভাগিল। আর এই ভূমিকম্পর ফলতে মানে ব্রহ্মপুত্রখনো বড় ডাঙর হয়ে গেল, আগতে ইমান বিশাল নাছিল বলে কয়। বিশাল দূর আছিল, আমি ইয়াৰপৰা যাওঁ জাহাজঘাট বুলি কওঁ। এই লাইন আছিলে, লাইনৰ দুটা মানে ৰেলিং মানে চাৰিডাল ৰেলিং নেপালী চকী দিয়া আছে। আমি তাক সি আহিলে আৰু উঠি দেখুৱাওঁ, উঠিবলৈ নিদিয়ে, তাৰ ছিগ বুলি খেদে। আচ্ছা আমি জাহাজঘাটলৈ যাওঁ, কি বাদাম আৰু এইবোৰ কিবা কিবি সেই টাইপবিলাকত বহুদিন জাহাজত থাকে কলিকতালৈ। আমি শুনো কলিকতাৰ পৰা আমি শুনাহে কথা কিছুমানে কৈছে কলিকতা বা বুলি বান্ধো। আচ্ছা জাহাজ ইয়াৰপৰা খুব কমাওঁ আঢ়ৈমান মানুহ, আঢ়ৈ তিনিমান মানুহ হ'ব, ইমান দূৰত আছিলে। আমি সেই জাহাজে সেই লালচিতে আমি চাৰি পাঁচজনমান যাওঁ হেৰিলৈ, এই জাহাজঘাটলৈ, আমি জাহাজঘাট বুলি কওঁ। তাৰপৰা এনেকৈ আকৌ হেৰি কৰিলে আন্ধাৰ হৈ যায়। আহোঁতে এইফালে বাবুৱা ঘাট বুলি কয়, সেইফালে যেতিয়া ৰাস্তা আছিলে ৰজনী বৰুৱাৰ, এই ৰমেশ বৰুৱা দেউতাক আৰু তেওঁবিলাকৰ ঘৰ আছিলে, ফৰেষ্ট অফিচ আছিলে। তাৰপৰা টেপাপুৰ, টেপাপুৰ বুলি কৈছে সেইটো ভয় লগা, শুনা কথা, তাতো কিবা কিবি ওলাই বুলি ৰাতি হ'লে ভয় কৰে বিৰাট। সেইটোৱেদি মানে যিমান এই যেতিয়া বানপানী হয় তেতিয়া গোটেই সেই নলাটোৱেদি ওলাই যায়। আৰু খুব বেছি থাকিব ৰাতিপুৱা পাৰিলে আৰু তিনিটা বজালৈকে, আৰু তাৰ পিছদিনাকলৈ মাছ আহে, বেকন মাছ আহে, তাৰ পিছদিনা গোটেই বজাৰ ধুই যাব একেবাৰে চাফা। এতিয়া বানপানী হ'লে নোলাব। আৰু কি কয় মানে কি কয় পুৰণা ডিব্ৰুগড়ৰ বিষয়ে মানে কি মনত আছে, মানে কি মানে আপুনি কি সলনি হোৱা কি কি দেখিছে, মানে ঠাইবিলাক যেনেকৈ লোক থানা চাৰিআলি আছে, আমাৰ কি কি নতুন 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 পুৰণা কি কি নাইকিয়া হ'ল? আচ্ছা পুৰণা আগৰ ঘৰ খেদু চা বুলি কয়, এইখিনিতে আছে, দুমূলীয়া ঘৰ এটা আছে, পাঁচালি পাবগৈ নালাগে, তেওঁ দেচোৱালী মানুহ, তেওঁ ঘৰটো ফাট মেলি এতিয়াও আছে, এতিয়া চিমেণ্ট দি আছে সেইটো ঘৰ। আৰু এতিয়া দেখিছোঁ নতুন নতুন ঘৰ, আগৰ দিনত ইমান ঘৰ নাছিলে। এই হেৰি ঘৰত আমি শিলৰ ঘৰ বুলি কওঁ, এই যদু বৰুৱা মানে নীলম বৰুৱাহঁতৰ ঘৰটো শিলৰ ঘৰ বুলি কওঁ, সেইটো আমি দেখিছোঁ। আন ঠাইটোতে আচলতে আমি সিমানখিনি দেখা নাই। আৰু যিবিলাক আছিলে গভৰ্ণমেণ্ট ফৰেষ্ট অফিচ আছিলে, সেইবিলাকতে নীলা ৰং মানে সেউজীয়া হেৰি, তেতিয়া তেতিয়া সেইবোৰ চাংঘৰ, পানী আহে, পানী আহে, খেতি সেইফালে হেৰি কৰোঁ। আৰু আমি লাইনেদি যাওঁ জাহাজ ঘাটত।